মা, বিদ্যালয় কৰ্তৃপক্ষই মোক পৰীক্ষা দিব নিদিয়ে, গতিকে মই আৰু ঘৰলৈ নাযাওঁ। এইবুলি মাতৃলৈ অন্তিমটো ফোন এগৰাকী ছাত্ৰৰ। ঘটনাটো সংঘটিত হৈছে ৰঙিয়াত। বৃহস্পতিবাৰে ৰঙিয়াৰ প্ৰাক মেট্ৰিক একাডেমীত উত্তপ্ত পৰিস্থিতি। মাহিলী মাচুল আদায় দিয়াৰ পিছতো এগৰাকী ছাত্ৰক পৰীক্ষা দিবলৈ অনুমতি নিদিয়াৰ বাবে সৃষ্টি হ'ল এই উত্তপ্ত পৰিস্থিতিৰ। ছাত্ৰজনৰ নাম দিশান্ত প্ৰতিম দাস। বিদ্যালয় কৰ্তৃপক্ষই পৰীক্ষাত বহিব নিদিয়াৰ কথা ফোনযোগে মাতৃক অৱগত কৰাৰ পিছৰে পৰা ছাত্ৰজনৰ লগত সম্পূৰ্ণ যোগাযোগ বিচ্ছিন্ন হৈ পৰে পৰিয়ালৰ। ছাত্ৰজনৰ কোনো ধৰণৰ সম্ভেদ নোপোৱাত পৰিয়ালৰ লোক বিদ্যালয়খনত উপস্থিত হৈ সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতিৰ। পিছত পৰিয়ালৰ লোকে আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। বৰ্তমান ছাত্ৰগৰাকীৰ সন্ধানত নামি পৰিছে ৰঙিয়া আৰক্ষী। তাৰে পিছত কৈছি কৈছি মা মোৰ বোলে ফৰ্ম ফিল আপ হোৱা নাই, মই পৰীক্ষা দিব নোৱাৰো, মোক অহাবাৰ পৰীক্ষা দিব দিছি, ভালকৈ পঢ়িব দিছি। ফৰ্ম ফিল আপৰ টাইমত ফোন কৰিছিল নে নাই? নাই নাই, একদমেই কৰা নাই। মোৰ আগতে ক'বা নোৱাৰে নহয়, কোনেও ক'বা নোৱাৰে মোৰ আগতে। পইচা লৈছে নেকি? পইচাটো আজি পইচাটো আগে লৈছিল, লৈও মোক এনেকৈ কৰা নাই বা ডিচেম্বৰ প্ৰতি মোৰ ইয়াত কিমান পইচা লৈছিল? পইচা মাহিলী ফিজ আছিল মোৰ, ন মাহত দিব আছিল, মানে এইটোৱে অলপ মই পইচাৰ প্ৰব্লেম আছিল দেউতাকৰ। আজি কিমান পইচা দিলে? আজি পৰীক্ষা দিব নোৱাৰো, হ'ব দে মই মোৰ মাথা কাম নকৰে, মই কি হ'ল, মই পৰীক্ষা দিব নোৱাৰো মা বোলে, অহাবাৰ মোক পৰীক্ষা দিব দিছি ভাল কৰি পঢ়ি গ'লে। নাই ঘৰততো যোৱাই নাই, এতিয়া মানে ফোন চুইচ অফ এটা, এতিয়া গেলিও পোৱা নাই মই। প্ৰিন্সিপালে কি কয় এতিয়া? প্ৰিন্সিপালেতো এতিয়া প্ৰিন্সিপালে কৈ আছে আমাক খবৰ দিয়া বুলি কয়, কিন্তু মোৰ আগত প্ৰিন্সিপালে কৈ মোক হেৰি কৰিব পৰা নাই, এইটো মিছা কথাই কৈ আছে। কিন্তু খবৰ যদি মই মই কৈছোঁ মোৰ ফোন দুটা ফোন আছে, দুটা ফোন মই চেক কৰিব দিছোঁ আহিয়ে কৈছোঁ। এতিয়া কি বিচাৰে আপুনি? এতিয়া মোৰ বেলেগ নাই, মোক মানে সমাধান লাগে এইটো সমস্যাটো, সমাধান লাগে ল'ৰাটোতো মোৰ ল'ৰাও হয় মোৰ এটাই, মোৰ বহুত মই তাক আশা কৰি মই কৈছোঁ বদমাছ হৈ ল'ৰা ল'ৰা ছোৱালী বদমাছ হ'লেও মাক দেউতাকে বেছি বিচাৰি আহিব নোৱাৰে নহয় চব কথা। মই পঠিয়াইছোঁ কলেজত আছে, পইচা দিছোঁ কিবা কৰি, বহুত দুখীয়া পৰিয়াল মই, তাক তাতে আশা তাক মই তাৰমানে মই নলবাৰী কলেজত নিদি মই ৰঙিয়াত আনিলোঁ, তাৰ মই ভাবিলোঁ ভৱিষ্যতটো কিবা ভাল হয় বুলি ভাবছোঁ আৰু মনত। কিন্তু ইমান ভুল মানে কলেজৰ এইটোৱে বহুত ডাঙৰ ভুল হৈছে, তাৰমানে একদিন যদি গাৰ্জেনক বছৰটোত একদিন একদিন নকলাক যি দিশান্তৰ মানে এনেহান অসুবিধা, আপোনালোক আহক, সি ফৰ্ম ফিল আপ নাই কিবা নাই কলেজ অহা নাই, কোনো ধৰণৰ তাৰমানে কথা নকলাকে আজিকালি। তাৰমানে ল'ৰাটো এনেকৈ আজি আহি আছে কৈছে মোক ফাৰ্ষ্ট ইয়াৰত একবাৰ ফৰ্ম কৰা বুলি কৈছে, ইনফৰ্ম কৰা বুলি, কিন্তু সেইটো মই হৈ মই মানি লৈছোঁ। কিন্তু এইটো বছৰত যি ল'ৰাটো মানে আজিকালি কলেজত অহা নাই, ফৰ্ম ফিল আপ কৰা নাই, তাৰপিছত ল'ৰাটো কোনো মানে কলেজত কি কৰি আছে কি কৰা নাই, এই কথাটো আমি দুটা গাৰ্জেনৰ নাম্বাৰ আছে আজিকালি তাৰমানে এটা আমি খবৰ নাপালোঁ, খবৰ নাই কোনো ধৰণৰ তাৰমানে কলেজৰ হেৰি নাই আৰু। আজি মই পইচা দি পঠাইছোঁ যি এডমিট লৈ আহা, পইচাৰ অসুবিধাৰ কাৰণে অলপ দেৰি হ'ল। তাৰপিছত ঘৰৰ পৰা আছে সি 10টামান বজাত, আহি মই আৰু ফোন মাৰিছোঁ, তাৰপৰা আছে ফোন চুইছ অফ, মোৰ তাৰ চাৰ্জ বেছি নাছিল থ'ব পাৰে সেনেকৈ। তাৰপিছত মই ফোন মাৰিছোঁ একদম মোৰ মাথাত অলপ লাগছি আৰু মোৰ এনেও ভয় খাওঁ। তাৰপিছত সি ফোন কৰিছে মোক নিজে, অ' মা আহি পাইছোঁ কলেজ, পইচা আৰু লৈছি, লওঁ মা মই বোলে পৰীক্ষা দিব নোৱাৰো। মোৰ তেতিয়া কেনে অৱস্থা হ'ব, মই তাৰ পৰি গ'লোঁ ধৰি পেলাই, মোৰ বাবু কি কথা হ'ব পাৰে এইটো হ'বাই নোৱাৰে, ছাৰক দিয়া ছাৰক দিয়া, সি ছাৰে কৈছে বুজাই দিছে মোক অহাবাৰ পৰীক্ষা দিব দিছে, মোৰ বোলে ফৰ্ম ফিল আপ নাই, মই বোলে তাৰপিছত মোৰ আৰু কি পৰ্যায় হ'ব, মই লাষ্টত মই আছোঁ আহি থাকি মই ইয়াতে গুচি আহিলোঁ আৰু। আহি এতিয়া এইটো এনেকৈ কৈ আছে, এইটোৱে কৈ আছে মোক, কিন্তু আমাকতো খবৰ দিয়া নাই কিমান ডাঙৰ ভুল কৰিছে এইটো চাওকচোন। ৰেগুলাৰ নাছিলে ফাৰ্ষ্ট ইয়াৰৰ পৰা, তো আমি ইনফৰ্মেশ্যনটো জনাইছিলোঁ ফাৰ্ষ্ট ইয়াৰত কৈছিলোঁ কথাটো, তো ল'ৰাজনে কিবা অসুখ থকা বুলি কৈছিলে, আৰু সেই সংক্ৰান্তে মাকে কৈছিলে যে হেৰি টিউশ্যন টিউশ্যন কৰিব, টিউশ্যন টিউশ্যন কৰি আছে, পৰীক্ষা দিব, মই কৈছোঁ ঠিক আছে অ'কে ফাইন। তো ফাৰ্ষ্ট ইয়াৰত ছেকেণ্ড ইয়াৰ যেতিয়া আমি প্ৰমোট কৰিলোঁ, ছেকেণ্ড ইয়াৰ যেতিয়া আহিলে সি ছেকেণ্ড ইয়াৰত সি কি হ'ল এই ক্লাছ একেবাৰে কৰা নাছিলে, চ' মই ইনফৰ্মেশ্যনটো ছেকেণ্ড ইয়াৰত দিয়া ৰেকৰ্ডটো মই আছে মই দেখুৱাইছোঁ ছেকেণ্ড ইয়াৰ ইনফৰ্মেশ্যনটো, কিন্তু কথাটো হ'ল কি ছেকেণ্ড ইয়াৰ ইনফৰ্মেশ্যন যেতিয়া দিছিলোঁ তেওঁলোকে ফোনটো ৰিচিভ কৰা নাই,
মই দুবাৰ তিনিবাৰো মই ফোন কৰা গৈছে, কিন্তু কথাটো হ'ল কি তাৰপিছত আমি এজন ষ্টুডেণ্ট যেতিয়া সেনেকুৱা ধৰণৰ ৰেচপণ্ড কৰিব, কোনো ধৰণৰ ফিডবেক নিদিয়ে বা কিবা তেনেকুৱা, সি তথাপিও ইউনিট টেষ্ট 1 দিব আহিছিলে ছেকেণ্ড ইয়াৰ, তেতিয়া মই তাক কৈছিলোঁ যে তুমি ক্লাছ পাতি কৰা নাই, প্ৰেক্টিকেল কৰা নাই, কেনেকৈ তুমি পৰীক্ষা দিবা? পিছত তেতিয়া সি কৈছিলে ছাৰ হেৰি মই কিন্তু ৰেগুলাৰ ক্লাছ কৰিম। মই কৈছোঁ অ'কে কথা নাই, তেতিয়া মই কিন্তু মই গাৰ্জেনক জনাই দিম। এতিয়া সি কৈছিলে ছাৰ নালাগে জনাওক, মই ৰেগুলাৰ কৰিম, ৰেগুলাৰ ক্লাছ কৰিম। তাৰপিছত এদিন নি ক'ৰবাত আহিছে, তাৰপিছত আকৌ নাই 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 প্ৰেক্টিকেলৰ। কিন্তু সি আমাৰ হোৱাটছআপ গ্ৰুপত আছে, আমাৰ যিটো হোৱাটছআপ গ্ৰুপত য'ত ইনফৰ্মেশ্যন প্ৰতিটো ইনফৰ্মেশ্যন প্ৰভাইড হয়, সি কিন্তু জানে প্ৰতিটো কথাই, সি জানে। তো সি গোটেইখিনি কথাই জানে, সি ক্লাছ নকৰে, ফৰ্ম ফিল আপৰ চব ইনফৰ্মেশ্যন তাতে দিয়া থাকে। তাৰপিছত ফৰ্ম ফিল আপ কৰিব আহিছিলে, ফৰ্ম ফিল আপ নকৰিয়েই গুচি গ'ল। তাৰপিছত লাষ্ট এতিয়া সি আহিছে যে মই পৰীক্ষা দিম। ফৰ্ম ফিল আপ নকৰাকৈ তুমি কেনেকৈ পৰীক্ষা দিয়া? তাৰপিছত মই মাকৰ লগতো কথাখিনি ক'লোঁ, বুজাই দিলোঁ তাক ভালকৈ, তুমি এটা কাম কৰা, কাৰণ যিহেতু তুমি পঢ়া শুনা কৰাই নাই ভালকৈ, আৰু যিহেতু তুমি প্ৰেক্টিকেলো তোমাৰ হোৱা নাই, প্ৰেক্টিকেলো ভালকৈ তুমি কৰিব পৰা নাই, কাৰণ প্ৰেক্টিকেলটোতো মেইন ছায়েন্সৰ, প্ৰেক্টিকেলটো তুমি কৰিব পৰা নাই। তো সেইকতে এইবছৰ তুমি ভালকৈ পঢ়া, কাৰণ 60% পাব লাগে বা 70% পাব লাগিলে ভালকৈ পঢ়িব লাগিব। এইটো বছৰ পঢ়া একো নাই, এক বছৰ লছ হ'ল একো নাই, কথা নাই। তাৰপিছত মাক মই কথাখিনি জনাই দিছিলোঁ, আৰু সিও ক'লে হ'ব ছাৰ মোক তেতিয়াহ'লে এইটো কথা মানে মই হেৰি কৰিম। তো মই তাক মই কৈছিলোঁ যে তুমি মাক ভৰিত ধৰি ক্ষমা কৰিছিলোঁ যে তুমি ইমান মিছা কথা কৈ আছিলা, ভালকৈ পঢ়া, অহাৰ পিছত তুমি ভালকৈ পৰীক্ষা দিয়া, ৰিজাল্ট ভাল হ'ব। এইখিনিয়ে কথা আৰু তাৰ লগত। ৰঙিয়াৰ পৰা হেমেন্ত কলিতাৰ ৰিপৰ্ট, খবৰ লাইভ।